Hello friend, welcome to Gamari Enterprise Private Limited. I am director of Gamari Enterprise Private Limited. तो आपुनार घৰৰ কাৰণে অৰিজিনাল গমাৰি কাট কোড পাব আৰু কেনেকুৱা হয় কি কেনেকুৱা ধৰণৰ অৰিজিনাল আপুনি কেনেকৈ চিনি পাব গমাৰি কাটটো সেইটো আপুনি কেনেকৈ বুজি পাব যে সেইটো অৰিজিনাল পাহাৰৰ গমাৰি হয় লোকেল নহয় তো আমি আপোনাক সকলো দেখাই দিম আপুনি চাই থাকক কোনটো কেনেকুৱা আপুনি ধৰিব পাৰিব তেতিয়া আপোনাৰ 30 বছৰ ফুল গ্যাৰান্টি আছে আমাৰ অসমত নৰ্থ ইষ্টত মোটকে যদি অৰিজিনাল আৰু কম দামৰ আপোনাক দৰ্জা দিব পাৰে তো আপুনি ইয়াত ফ্ৰী পাব আৰু গ্যাৰান্টি দিব পাৰে ফুল বিল পাই যাব আপুনি সাৰ্চ কৰি চাওক গুগলত গমাৰি এন্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেড তাত আপুনি আমাৰ ওয়েবসাইট আছে www.gamari.in তাত যাই চাব পাৰিব তো আপুনি চাই পেলাই চেলিং কৰি ক'ব সকলোকে নৰ্থ ইষ্টত কম প্ৰাইজত আৰু ফুল গ্যাৰান্টি গমাৰি এন্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেড তো চাওক আপুনি দৰ্জাবিলাক আপোনাক মই দেখাই আছো কৈছি উইন্ডোজ আপুনি চাওক গমাৰি কাঠত যেটো পাহৰা গমাৰি এইবিলাকত এইবিলাক গাঠি থাকে পোকাই খোৱা থাকে আপুনি সব দেখিব যিমান গমাৰি আছে এইবিলাক চাওক আপোনাৰ এইবিলাক ফেবিকল দে আঠাৰ গুৰাই দে আমি পুটিং মাৰি থৈছো এইটো আপোনাৰ যাব নোৱাৰে ফুল গ্যাৰান্টি আছে কিন্তু গমাৰি কাঠ যেটো পাহৰিয়া হয় এইটো আপুনি চাব আপুনি কাঠটো চাই লওক কালাৰটো দেখিছে আৰু ৰাতিৰ কালাৰত আপুনি চাই লওক দৰ্জাবিলাক চাওক এইবিলাক ফুটা থাকবই গমাৰি কাঠত ফুটা থাকবই কিন্তু লোকেলটোত ফুটা নাথাকে আপোনাৰ ফটফটে বগা হ'ব এইটো ইয়েলো কালাৰ হৈ যায় আপোনাৰ ৰ'দ খালে এইবিলাক চাওক পোক খোৱা যেবিলাক পাহাৰত থাকিব পাহাৰত যেটো আমাৰ শিল গামৰি বুলি কয় এইটো পাহাৰত থাকিব পাহাৰত এটা পোক থাকে সেই পোকটো গমাৰি কাঠটো খায় আপুনি চাওক সকলোবোৰ আছে চাওক চাওক গাঠি চাওক এইবিলাক চাওক গাঠি চাওক এইবিলাক চাওক এইবিলাক শুকাই আছে আমাৰ কাঠনা আছে আমি শুকাই পিনে ফেবিকলেৰে জইন দি বনাও এইবিলাক চাওক কোনো এডাল কাঠ নাই যে আপোনাৰ শুকাই খোৱা নাই চাওক এইবিলাক দৰ্জা 4500 টকাত পাই যাব এইবিলাক আপুনি চাওক এইবিলাক দৰ্জা 4500 টকাত এইবিলাক খিৰকি আছে এই খিৰকিবিলাক 750 rupees 750 টকাত পাই যাব অল আসাম আপুনি 700 টকাত পাই যাব এইবিলাক দৰ্জা আছে এইখন ডিজাইন আপুনি চাই লওক আপোনাক দেখাই দি আছো সকলোবোৰ এইবিলাক গমাৰিৰে হয় এইবিলাক সব সকলো অৰ্ডাৰি হয় মানুহে অৰ্ডাৰ দিছে এইখন ডিজাইন দৰ্জা আছে এনেকুৱা ডিজাইন হ'ব এইখন আপুনি 7000 টকাত পাই যাব এখন 7000ত পাই যাব এইবিলাক 4500 এইবিলাক 4500 আৰু ইয়াত আৰু আছে এইবিলাক চাওক এইবিলাক আছে 4500 এইবিলাক সকলো 4500 এইবিলাক সকলো 4500 এইবিলাক সকলো 750 আপুনি ইয়াতে বুজিব শিল গামৰি যোনটো হয় এইবিলাক পোক খোৱা এইবিলাক এনেকুৱা থাকিব শিল গামৰি এইটো ফ্ৰেম বনোৱা আছে আপুনি দেখিছে এইবিলাক এবাৰ ভেন্টিলেশন আপুনি এইবিলাক ভেন্টিলেশন এইবিলাক আপুনি 400 টকা 400 only 400 ভেন্টিলেশন এইবিলাক আপোনাৰ আমি সব অৰ্ডাৰি মাল এইবিলাক গুৱাহাটী যাব এইবিলাক হাতীগাঁও যাব এইবিলাক আপুনি চাওক এইবিলাক আমি দৰ্জাত ফলি বিলাক জইন দিছে ফেবিকলেৰে দেখিছে এইবিলাক জইন আপোনালোকে জইন ধৰিব নোৱাৰিব এখনতো জইন ধৰিব নোৱাৰিব এইবিলাক ভেন্টিলেশন only 400